Hey everyone, মই ৰিম্পি আপোনালোকৰ সকলোকে স্বাগত কৰিছো ৰিম্পিছ কিচেনলৈ। আজি মই বাটাৰ চিকেনৰ ৰেচিপি এটা লৈ আহিছো। খুব সহজতে ঘৰতে বনাই ল'ব পাৰি ৰেষ্টুৰেণ্টৰ দৰে। তাৰ কাৰণে মই যি সামগ্ৰীসমূহ লৈছো, চিকেন লৈছো মই 300 গ্ৰাম, টেঙা দৈ লৈছো মই 3 চামুচ, আদা আৰু নহৰু পেষ্ট হাফ চামুচকে, নিমখ, কাশ্মীৰী ৰেড চিলি পাউডাৰ, নেমু 1 পিস। এটা মই চিকেনখিনি মেৰিনেট কৰি লৈছো। চিকেনখিনিৰ ওপৰত নেমুটো ভালকে চেপি লৈছো। আদাৰ পেষ্টটো দি লৈছো মই তাত, নহৰু পেষ্ট, দৈ, কাশ্মীৰী ৰেড চিলি পাউডাৰ 1 চামুচ, নিমখ, গোটেইখিনি দি মই ভালদৰে মেৰিনেট কৰি লৈছো হাতেৰে। মেৰিনেট কৰাৰ পিছত মই এইখিনি ফ্ৰিজত আধা ঘণ্টাৰ বাবে ঢাকি থৈ দিম। আধা ঘণ্টা হৈ গ'ল। এতিয়া মই চিকেনখিনি ভালদৰে ভাজি লম। গেছত মই পেন এখন বহুৱাই লৈছো। পেনখন ভালদৰে মই গৰম কৰি লৈছো। এতিয়া মই তাত সামান্য পৰিমাণৰ ৰিফাইন দি লৈছো। ৰিফাইনখিনি যেতিয়া গৰম হৈ গ'ল, তাত মই মেৰিনেট কৰি ৰখা চিকেনখিনি দি লৈছো। চিকেনখিনি দি খুব ভালদৰে ভাজিব লাগিব, লো ফ্লেমত ভাজিব লাগিব এটো ঢাকি ঢাকি, যাতে চিকেনখিনি আমাৰ সিজি যায়। এদৰে ঢাকি ঢাকি ভাজিব লাগিব। চিকেনখিনি এদৰে ভাজি লৈছো মই। এতিয়া মই বাটাৰ চিকেনৰ গ্ৰেভিটো বনাই লম। তাৰ কাৰণে মই বিলাহী 3টা লৈছো, পিয়াজ লৈছো এটা কাটি লোৱা, কাজু বাদাম, আদা আৰু নহৰু। ইয়াত মই কাশ্মীৰী ৰেড চিলি পাউডাৰ 1 চামুচ লৈছো, ধনিয়া পাউডাৰ হাফ চামুচ, তেজপাত, গোটা গৰম মছলা, আমুল বাটাৰ, ক্ৰীম, কসুৰি মেথি, নিমখ, গৰম মছলা। এতিয়া মই গেছত কেৰাহী এখন বহুৱাই লৈছো। তাত মই সামান্য পৰিমাণৰ ৰিফাইন তেল দি লৈছো। ৰিফাইনখিনি যেতিয়া ভালদৰে গৰম হৈ গ'ল, তাত মই কাটি লোৱা পিয়াজখিনি দি লৈছো। আদা নহৰু, বিলাহী, কাজু বাদাম, গোটা গৰম মছলা, তেজপাত 2টা দি মই ভালদৰে ভাজি লৈছো। এটো মই ঢাকি ঢাকি ভাজিম, যাতে বিলাহী পিয়াজ গোটেইখিনি ভালদৰে সিজি যায়। এদৰে মই ভাজিছো। এইখিনি মই ভালদৰে ভাজি খুব ভালকে ঠাণ্ডা কৰি মিক্সিত মই পেষ্ট এটা বনাই লৈছো। খুব স্মুথকে পেষ্টটো বনাই ল'ব লাগিব। এতিয়া মই সেকনি এখনত পেষ্টটো লৈ ভালদৰে সেকি লম। এদৰে সেকি লৈছো মই। এতিয়া মই কেৰাহী আকৌ বহাই লৈছো গেছত। তাত মই 1 চামুচ বাটাৰ দি লৈছো। বাটাৰখিনি ভালদৰে গলি যোৱাৰ পিছত তাত মই সামান্য পৰিমাণৰ হালধি পাউডাৰ দি লৈছো, ৰেড চিলি পাউডাৰটো আৰু ধনিয়া পাউডাৰটো দি লৈছো। তাত দি মই ভালদৰে মিলাই লৈছো গোটেইখিনি। এতিয়া মই তাত বিলাহী পিয়াজৰ যি পেষ্টটো কৰি লৈছিলো, সেই পেষ্টটো দি লৈছো। পেষ্টটো দি মই ভালদৰে ভাজি লৈছো। ভালদৰে ভাজিব লাগিব 5 মিনিট। এতিয়া মই ভাজি ৰখা চিকেনখিনি তাত দি লৈছো। চিকেনখিনি দি মই আৰু এবাৰ মিলাই লৈছো ভালদৰে। এতিয়া নিমখ দি লৈছো 1 চামুচ। নিমখখিনি দি আকৌ এবাৰ মিলাই লৈছো। এতিয়া মই ঢাকি দিছো চিকেনখিনি যাতে সিজি যায়। 15 মিনিটৰ কাৰণে মই ঢাকি দিছো। 15 মিনিট হৈ গ'ল। দেখিছে কালাৰটো কিমান ধুনীয়া আহিছে। এতিয়া মই তাত কসুৰি মেথি দি লৈছো। কসুৰি মেথিখিনি দি মই আকৌ এবাৰ মিলাই লৈছো ভালদৰে। এতিয়া মই তাত ক্ৰীম দি লৈছো। ক্ৰীম মই 2 চামুচ দিছো। ক্ৰীমখিনি দিয়াৰ পিছত আকৌ এবাৰ মিলাই ল'ব লাগিব। এতিয়া গৰম মছলা পাউডাৰ দি লৈছো অলপ।
গৰম মছলা পাউডাৰখিনি দি আকৌ এবাৰ মিলাই লম মই ভালদৰে মিলাই মই ঢাকি দিম এটো 5 মিনিটৰ কাৰণে হৈ গ'ল আমাৰ বাটাৰ চিকেন দেখিছানে কিমান সহজতে ঘৰতে ৰেষ্টুৰেণ্টৰ দৰে বাটাৰ চিকেন বনাই ল'ব পাৰি আপোনালোকৰ মোৰ ৰেচিপিবোৰ ভাল লাগিলে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব কাষত থকা বেল আইকনটো প্ৰেছ কৰিব ৰেচিপিটো লাইক কৰিব শেয়াৰ কৰিব ধন্যবাদ